মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক ভালে কুশলে আছা। তোমালোকে সকলোৱে চাগে ইতিমধ্যে 2022ৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামৰ ৰুটিনখন পালা আৰু সেইমতে পৰীক্ষাৰ বাবে প্ৰিপেৰেশ্যনো নিশ্চয় আগবঢ়াই নিছা। ময়ো তোমালোকৰ অসমীয়া বিষয়টোত আহিব পৰা সম্ভাৱ্য কুৱেশ্যন কিছুমান বাছি উলিয়াইছোঁ আৰু সেইখিনিয়ে আজি তোমালোকলৈ লৈ আহিছোঁ। আশা কৰিছোঁ তোমালোকে এই প্ৰশ্নোত্তৰসমূহ কৰি ভালদৰে পৰীক্ষাৰ বাবে সাজু হ'বা আৰু পৰীক্ষা ভালদৰে দিবা আৰু এটা ভাল মাৰ্কছ কঢ়িয়াই আনিবা। তেনেহ'লে আহাচোন, আজি মই দুটা লেচনৰ তোমালোকলৈ প্ৰশ্ন লৈ আহিছোঁ আৰু মোৰ মাতৃমুখ দৰ্শন আৰু মোৰ বনিয়াৰ এই পাঠ দুটাই আৰু প্ৰশ্নসমূহ আমি চাই লওঁ। এক নম্বৰ কুৱেশ্যন, মাতৃমুখ দৰ্শনৰ বাবে লক্ষ্মীনাথ বেজবৰুৱাই ক'ৰ পৰা ক'লৈ যাত্ৰা কৰিছিল? উত্তৰ, উৰিষ্যাৰ চম্বলপুৰৰ পৰা অসমলৈ যাত্ৰা কৰিছিল, অসমৰ ডিব্ৰুগড়লৈ যাত্ৰা কৰিছিল। আৰু ইয়াতে মই এনেই তোমালোকক প্ৰথম কুৱেশ্যনটোহে কৈ দিছোঁ আৰু মই প্ৰশ্নৰ উত্তৰ কৰি নিদিওঁ। তোমালোকে এইখিনি ইতিমধ্যে চবে জানাই আৰু মই আগতে প্ৰশ্নসমূহৰ উত্তৰ কৰি দিয়া আছেই মোৰ পাঠৰ ভিডিঅ'বিলাকত। মই মাত্ৰ তোমালোকলৈ প্ৰশ্নখিনিহে লৈ আহিছোঁ। এতিয়া তেনেহ'লে দুই নম্বৰ কুৱেশ্যনটো চাওঁ আহা। কিমান বছৰৰ মূৰত লেখকৰ মাতৃমুখ দৰ্শন হৈছিল? তিনি নম্বৰ কুৱেশ্যন, কেতিয়া বা কিমান চনত বেজবৰুৱাই মাতৃমুখ দৰ্শনৰ বাবে উৰিষ্যাৰ চম্বলপুৰৰ পৰা ডিব্ৰুগড়লৈ যাত্ৰা কৰিছিল? কুৱেশ্যন নম্বৰ ফ'ৰ, ডিব্ৰুগড়ৰ বালিকা স্কুলৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীৰ নাম কি আছিল? কুৱেশ্যন নম্বৰ ফাইভ, বেজবৰুৱাই চম্বলপুৰত কোনটো কোম্পানীত চাকৰি কৰিছিল? কুৱেশ্যন নম্বৰ ছিক্স, মাজিও আৰু জ্ঞান কোন আছিল, তেওঁলোকৰ প্ৰকৃত নাম দুটা লিখা। কুৱেশ্যন নম্বৰ ছেভেন, চম্বলপুৰৰ পৰা ঝাৰচুগুৰা জংচনৰ দূৰত্ব কিমান? কুৱেশ্যন নম্বৰ এইট, যথা নিযুক্ত হস্মি তথা কৰ্মী, ইয়াৰ অৰ্থ কি? কুৱেশ্যন নম্বৰ নাইন, ডিব্ৰুগড়ত বেজবৰুৱাৰ মেলেৰিয়া ৰোগৰ চিকিৎসা কৰা চিকিৎসকজনৰ নাম কি আছিল? কুৱেশ্যন নম্বৰ টেন, মহাদেৱক খেতিপথাৰৰ পৰা ঘৰলৈ আনিবলৈ পাৰ্বতীয়ে কাক ৰিপুৱা ধৰিছিল? কুৱেশ্যন নম্বৰ ইলেভেন, শ্বেক্সপিয়েৰৰ কমেডি অৱ এৰৰ্ছ নামৰ নাটকখনৰ অনুদিত অসমীয়া নাটকখনৰ নাম কি? সেইখন কোনে অসমীয়ালৈ অনুবাদ কৰিছিল? ইয়াৰ উত্তৰটো আছিলে ভ্ৰমৰংগ আৰু সেইখন চাৰিজন অসমীয়া ডেকাই অনুবাদ কৰিছিল। কুৱেশ্যন নম্বৰ টুৱেলভ, বৃন্দাবন চন্দ্ৰ কোন? তেওঁ কিয় মথুৰাৰ পৰা বৃন্দাবনলৈ গৈ মাক দেউতাক আৰু গোপীসকলক দেখা দিব পৰা নাছিল? কুৱেশ্যন নম্বৰ থাৰ্টিন, স্বৰ্গৰ ৰজা কোন? তেওঁৰ পুৰীখনৰ নাম কি? কুৱেশ্যন নম্বৰ ফৰ্টিন, লেখক বেজবৰুৱা ডিব্ৰুগড়ত থকা সময়ত পতা ৰাজা ৰামমোহন ৰায়ৰ স্মৃতিসভাত কোনে অনৰ্গলভাৱে বক্তৃতা প্ৰদান কৰিছিল? কুৱেশ্যন নম্বৰ ফিফটিন, পেইণ্টিং আৰু ফটোগ্ৰাফীত কৃতিত্ব দেখুওৱা ডিব্ৰুগড়ৰ ডেকাজনৰ নাম কি আছিল? কুৱেশ্যন নম্বৰ ছিক্সটিন, লক্ষ্মীনাথ বেজবৰুৱাৰ সহধৰ্মিনীৰ নাম কি? কুৱেশ্যন নম্বৰ ছেভেণ্টিন, বেজবৰুৱাই কলকাতাত কাৰ লগত লগ লাগি কাঠৰ কাৰবাৰ কৰিছিল? আমি সকলোৱে জানো ভোলানাথ বৰুৱাৰ লগত লগ লাগি কাঠৰ কাৰবাৰ কৰিছিল। কুৱেশ্যন নম্বৰ এইটিন, আধুনিক অসমীয়া সাহিত্যৰ কাণ্ডাৰী বুলি কাক কোৱা হয়? এয়াও আমি জানোৱেই লক্ষ্মীনাথ বেজবৰুৱা। তাৰপিছৰ কুৱেশ্যনটো, বেজবৰুৱাৰ আত্মজীৱনীখনৰ নাম কি? কুৱেশ্যন নম্বৰ টুৱেণ্টি, হা হা হু হু কোন? কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান, নন্দী ভৃংগী কোন? কুৱেশ্যন নম্বৰ টুৱেণ্টি টু, লক্ষ্মীনাথ বেজবৰুৱাৰ গুৱাহাটী চহৰখন ভাল লগাৰ কাৰণ কি? এইটো কুৱেশ্যন তোমালোকৰ শ্বৰ্টকৈও আহিব পাৰে আৰু লংকৈও আহিব পাৰে। যদি শ্বৰ্টকৈ আহে তেনেহ'লে তাত তিনিটা কাৰণ দিয়া আছেই, সেইকেইটা লিখিলেও হ'ব। আৰু যদিহে ফ'ৰ বা ফাইভ মাৰ্কছৰ কাৰণে আহে তেনেহ'লে তোমালোকে সেই কাৰণ তিনিটা লিখাৰ উপৰিও আৰু প্ৰথমে আমি লিখিব লাগিব যে গুৱাহাটী চহৰত লক্ষ্মীনাথ বেজবৰুৱাৰ দুজন অতি প্ৰিয় বন্ধু আছে আৰু যেতিয়াই গুৱাহাটীলৈ যায় তেতিয়াই তেওঁলোকৰ ঘৰত তেওঁ নিজৰ ঘৰৰ নিচিনাকৈ থাকে।
গতিকে সেই দুজন বন্ধুক লগ পাই কাৰণেই তেওঁ গুৱাহাটীখন বহুত ভাল লাগে। সেইডোখৰ আৰম্ভ কৰি পিছৰ তিনিটা কাৰণ অলপ দীঘলকৈ বৰ্ণনা কৰি দিব লাগিব। ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে, কটন কলেজৰ ছাত্ৰসকলে বেজবৰুৱাক কিদৰে অভিনন্দন জনাইছিল? কুৱেশ্যন নম্বৰ 24, ডিব্ৰুগড় চহৰৰ কোনবোৰ কথাই বেজবৰুৱাক সন্তোষ দিছিল, বেজবৰুৱাক অতিকৈ সন্তোষ দিছিল? এইটো তোমালোকৰ 4 বা 5 মাৰ্কছৰ কাৰণে হ'ব। ডিব্ৰুগড়ৰ মহিলাসকলৰ অগ্ৰগতি, ডিব্ৰুগড়ৰ ৰংগশালৰ উন্নতি, ডেকাসকলৰ ফটোগ্ৰাফি, পেইণ্টিং আৰু অভিনয়ত অগ্ৰগতি, নেক্সট অসমীয়া ডেকাসকলে যি বিদেশী নাট অসমীয়ালৈ অনুবাদ কৰি কৰিছিল সেইটো কাৰণেও তেওঁ ভাল পাইছিল। গতিকে এইখিনি অকণমান দীঘলাই লিখিব লাগিব আৰু ইয়াৰ কাৰণে মাৰ্কছ তোমালোকৰ 4 বা 5 আহিব। আৰু এইটো কুৱেশ্যনৰ আনচাৰ মই ইতিমধ্যে ভিডিঅ'ত আগতে বনাই দি থোৱা আছে, তোমালোকে ইচ্ছা কৰিলে তাৰ পৰাও চাই ল'ব পাৰিবা। কুৱেশ্যন নম্বৰ 25, ডিব্ৰুগড়ৰ মহিলাসকলৰ কেনেধৰণৰ গৰ্গতি দেখি বেজবৰুৱা আনন্দ বিমিশ্ৰিত আচৰিত হৈ পৰিছিল? এইটো কুৱেশ্যনো তোমালোকৰ 4 বা 5 আহিব। ইয়াত কিন্তু মন কৰিবা তোমালোকে অকল ডিব্ৰুগড়ৰ মহিলাসকলৰ অগ্ৰগতিটোহে উল্লেখ কৰিব লাগিব, বাকী ডিব্ৰুগড়ৰ ৰংগশালৰ উন্নতি বা নাটক অভিনয় কৰা সেইখিনি কথা লিখিব নালাগে, অকল মহিলাসকলৰ অগ্ৰগতিখিনি লিখিব লাগিব। ইয়াৰ পিছৰ কুৱেশ্যন, বেজবৰুৱাৰ মতে বিদেশী নাটকৰ অসমীয়া অনুবাদ কেনে হোৱা উচিত বুজাই লিখা? এইটো তোমালোকৰ 3 বা 2 মাৰ্কছৰ কাৰণে আহিব বুলি ভাবিছোঁ, বেছি দীঘল নহয়, গতিকে 3 মাৰ্কছমানৰ কাৰণে এইটো চাই থ'ব পাৰা। আৰু তেনেহ'লে আজি ইমানতে আমি মাতৃমুখ দৰ্শনৰ সম্ভাৱ্য কুৱেশ্যনখিনি মই সামৰিছোঁ। আৰু ইয়াৰ পিছতো তোমালোকে ইচ্ছা কৰিলে আৰু কিছুমান কুৱেশ্যন বাছি উলিয়াই ল'ব পাৰা, তথাপিতো মই মোটামুটি এইখিনি চালেই তোমালোকৰ হ'ব বুলি ভাবিছোঁ। এতিয়া আমি মগনীয়াৰ পাঠটোলৈ যাওঁ আহা। মগনীয়াৰটো এটা আমাৰ কথা কবিতা আৰু এয়া লিখিছিলে আমাৰ যতীন্দ্ৰনাথ দুৱৰাই, আৰু তেখেতে অসমীয়া সাহিত্যত প্ৰথমে কথা কবিতা লিখিছিল আৰু তেখেতৰ কথা কবিতাৰ পুথিখনৰ নাম আছিলেও কথা কবিতা। আৰু কথা কবিতা 19 শতিকাৰ এক উল্লেখযোগ্য সৃষ্টি, প্ৰথম লিখিছিলে ৰুচ সাহিত্যিক আইভান তুৰ্গেনিভে কথা কবিতা প্ৰথম বিশ্ব সাহিত্যত লিখিছিল, সেইকাৰণে তেখেতকে কথা কবিতাৰ জনক বুলি কোৱা হয়। তেওঁলোকে মন কৰিবা, যদিহে আমাৰ অসমীয়া কথা কবিতাৰ জনক বুলি কয় বা অসমীয়া সাহিত্যত প্ৰথম কোনে কথা কবিতা লিখিছিল বুলি ক'লে আমাৰ যতীন্দ্ৰনাথ দুৱৰাই লিখিব লাগিব। আৰু তাকে নকৰি যদি অসমীয়া শব্দটো নাথাকি অকল কথা কবিতা প্ৰথম কোনে লিখিছিল বুলি কয় তেনেহ'লে ৰুচ সাহিত্যিক আইভান তুৰ্গেনিভৰ কথা আমি লিখিব লাগিব। আহাচোন তেনেহ'লে মই কোনকেইটা প্ৰশ্নটো তোমালোকৰ কাৰণে বেছি দৰকাৰী বুলি ভাবিছোঁ সেয়া চাই লওঁ। 1 নম্বৰ কুৱেশ্যন, বনফুলৰ কবি বুলি কাক কোৱা হয়? 2 নম্বৰ কুৱেশ্যন, ওমৰ খায়াম কোন, তেওঁ ৰচনা কৰা বিখ্যাত পুথিখনৰ নাম কি? উত্তৰটো আছিলে ৰুবায়ত, আৰু তেওঁ এগৰাকী ফাৰ্চী চুফী কবি আছিল বা চুফীবাদী কবি আছিল। কুৱেশ্যন নম্বৰ 3, কথা কবিতা কোন শতিকাৰ সৃষ্টি? নেক্সট, কথা কবিতাৰ জনক কোন? কুৱেশ্যন নম্বৰ 5, অসমীয়া ভাষাত প্ৰথম কোনে কথা কবিতা ৰচনা কৰিছিল? এইখিনি মই প্ৰথমে কৈয়ে দিছোঁ তোমালোকক। কুৱেশ্যন নম্বৰ 6, যতীন্দ্ৰনাথ দুৱৰাই কোনখন পুথিৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল? এইটো বনফুলৰ কাৰণে, বনফুল নামৰ কবিতা পুথিখনৰ কাৰণে পাইছিল তেখেতে। আৰু তেখেতেই আছিল আমাৰ অসমীয়া সাহিত্যৰ প্ৰথমগৰাকী সাহিত্য একাডেমী বঁটা লাভ কৰোঁতা। কুৱেশ্যন নম্বৰ 7, যতীন্দ্ৰনাথ দুৱৰাৰ ক'ত আৰু কেতিয়া জন্ম হৈছিল? তাৰ পিছৰ কুৱেশ্যন আছে, সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া লেখকৰ নাম লিখা। তাৰ পিছৰ কুৱেশ্যন, ওমৰ তীৰ্থ পুথিখন বা পুথিখনি কোনখন পুথিৰ ভাৱানুবাদ? ৰুবায়তৰ ভাৱানুবাদ। কুৱেশ্যন নম্বৰ 10, কথা কবিতা বুলিলে কি বুজা? ইয়াৰ বৈশিষ্ট্যসমূহ লিখা। কথা কবিতাৰ বৈশিষ্ট্য 4টা আছে, তোমালোকে সেইকেইটা চাই মুখস্থ কৰি থবা, এইটো অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। কুৱেশ্যন নম্বৰ 11, মগনীয়াৰজনে কবিৰ পৰা কি দান পোৱাৰ কথা কৈছে? উত্তৰটো আছিলে আন্তৰিকতা দান পোৱাৰ কথা কৈছিল। কুৱেশ্যন নম্বৰ 12, ককাই মোৰ ওপৰত খং নকৰিবা, মোৰ হাতত একোৱেই নাই, কথাষাৰ কোনে কাক আৰু কিয় কৈছিল? মন কৰিবা এইটো কুৱেশ্যন তোমালোকৰ চৰ্ট হিচাপেও আহিব পাৰে, যদি চৰ্ট হিচাপে আহে কথাষাৰ
কোনে আৰু কাক কৈছিল তেতিয়া 1-2 মাৰ্কৰ কাৰণে আহিব আৰু যেতিয়াই কিয় কৈছিল কথাটো লগ মানে দি দিব তেতিয়াই এইটো কুৱেশ্যনৰ মাৰ্কছটো 4-5 গুচি যাব তেতিয়া তোমালোকে গোটেই কবিতাটোৰ মূল ভাৱটোৱে লিখি পেলাব লগা হ'ব কুৱেশ্যন নম্বৰ 13 কোনজন কবিৰ কোনটো কবিতাৰ লগত মগনীয়াৰ কথা কবিতাটোৰ সাদৃশ্য আছে আইভান তুৰ্গেনিভৰ দা বেগাৰৰ লগত সাদৃশ্য আছে তোমালোকে চাগে জানাই কুৱেশ্যন নম্বৰ 14 মগনীয়াৰ পাতিত কথা কবিতাৰ কি কি লক্ষণ পৰিস্ফুট হৈছে কথা কবিতাৰ যি 4টা লক্ষণ আছে সেই লক্ষণকেইটাৰ কোনকেইটানো এইটোৰ লগত এই মগনীয়াৰ কবিতাটোত ফুটি উঠিছে সেই কথাটো তোমালোকে নিজে মিলাই চাই ল'বা নহ'লে বা মই আগৰ ভিডিঅ'ত মগনীয়াৰ নামৰ ভিডিঅ'টোত এইখিনি কুৱেশ্যন আনচাৰ দি থোৱা আছে তোমালোকে তালৈ গৈও চাই ল'ব পাৰা কুৱেশ্যন নম্বৰ 15 মগনীয়াৰ কথা কবিতাটি ক'ৰ পৰা সংগ্ৰহ কৰা হৈছে এইটো আমাৰ একেবাৰে সহজ উত্তৰ আমাৰ কবিৰ মাত্ৰ এখনেই কথা কবিতাৰ পুথি আছে গতিকে তাৰ পৰাই আনিব অভিয়াছলি আৰু কথা কবিতাৰ পুথিখনৰ নাম কথা কবিতা সেয়া তোমালোকে জানাই কুৱেশ্যন নম্বৰ 16 কাৰ ৰচনাৰ আলমত যতীন্দ্ৰনাথ দোৰাই কথা কবিতা ৰচনা কৰিছে এইটো দুজন ৰাইটাৰ আছিলে আমাৰ অলিভ শ্ৰাইনাৰ আফ্ৰিকাৰ লেখিকা আৰু ৰু সাহিত্যিক আইভান তুৰ্গেনিভৰ ৰচনাৰ আধাৰতে তেওঁ আলমতে তেখেতেও কথা কবিতা লিখিবলৈ অনুপ্ৰেৰণা লাভ কৰিছিল গতিকে সেই দুজন ৰাইটাৰে হ'ব কুৱেশ্যন নম্বৰ 17 যতীন্দ্ৰনাথ দোৰাৰ কথা কবিতাৰ পুথিখনৰ নাম লিখা মই অলপ আগতে কৈছোঁৱেই যে তেখেতৰ কথা কবিতাৰ পুথিখনৰ নামো আছিলে কথা কবিতাই তাৰপিছৰ কুৱেশ্যন এইটোৱে আটাইতকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন এই কুৱেশ্যনটো চাই থাকিলে তোমালোকে মগনীয়াৰ পাঠটোৰ গোটেইখিনি আনচাৰ তাৰ ভিতৰৰ পৰা যি যি আহিব পাৰিবাই কুৱেশ্যন নম্বৰ 18 হৈছে মগনীয়াৰ পাঠটিৰ সহায়ত কবি আৰু মগনীয়াৰজনৰ মাজত হোৱা কথোপকথনখিনি তোমাৰ ভাষাত লিখা এইটো কি কি কৈছিল কি নাই গোটেইটো আমাৰ কবিতাৰ সাৰাংশ বা মূল ভাৱটোৱেই হ'ব আৰু সেইটো পাৰিলে বাকী লেচনটোৰ ভিতৰত থকা যিকোনো শ্বৰ্ট কুৱেশ্যন পাৰিবা আৰু আজি তেনেহ'লে ইমানতে মই মগনীয়াৰ পাঠটোৰ কুৱেশ্যনখিনি সাঙুৰিছোঁ আৰু এইখিনিৰ পৰাই আহিব বুলি মই ভাবিছোঁ আৰু তোমালোকে তথাপিও আৰু এটা কথা কৈ থওঁ যে যিকোনো পাঠৰে লেখকৰ পৰিচয় আৰু মূল পাঠটো আৰু তাৰ পিছত দিয়া যিখিনি পাঠবোধ বা ওপৰঞ্চী তথ্য এই গোটেইখিনি খৰচি মাৰি চাই থবা তেতিয়া তোমালোকে যিকোনো কুৱেশ্যন আহিলে পৰীক্ষাত পাৰিবাই নোৱাৰাৰ কোনো কথাই নাথাকে আৰু মই কৈছোঁ যে 100ৰ ভিতৰত 90 মাৰ্কছ পাবলৈ তোমালোকে সক্ষম হ'বা তেনেহ'লে মই দি যোৱা মতে আৰু তোমালোকে নিজেও ইতিমধ্যে প্ৰিপেৰেশ্যন চলাই চাই গতিকে ভালদৰে পৰীক্ষালৈ প্ৰিপেৰেশ্যন চলাবা আৰু এটা ভাল মাৰ্কছ লৈ আহিবা বুলি মোৰ আশা থাকিল আৰু লগতে এইটো কৈ থওঁ যে ইয়াৰ পিছত যিহেতু পৰীক্ষালৈ বেছিদিন নাই মই প্ৰতিদিনেই এটা এটা পাঠৰ সম্ভাৱ্য কুৱেশ্যনসমূহ তোমালোকক দি যাম আৰু তোমালোকে সেইমতে প্ৰিপেৰেশ্যন চলাই যাবা ধন্যবাদ